মোবাইলত এণ্ড্ৰইড GoProৰ ভিডিঅ'খিনি বহুত হেভি ন কোনোবাই 4K ৰেকৰ্ডিং কৰে কৰাতে এই যেনেকুৱা বিকাশ যিখিনি আপোনালোকে বনাব পাৰে সেইখিনিৰ পৰা ধুনীয়াকৈ আপোনালোকে 210 টকামান লৈ ল'ব আৰু হেলমেটত এই মই যিটো মটৰ ব্লগিং ছিটআপটো কৰি ল'ব পাৰি GoProটো বেলেগ এটা কামত ইউজ কৰিছিলোঁ সেইকাৰণত মই আপোনালোকক দেখাই দিম ভিডিঅ'টো কমপ্লিট চাই থাকক মটো ব্লগিং ভিডিঅ' আপোনালোকে কেনেকৈ মোবাইলত এডিট কৰিব আৰু একেবাৰে সহজ মটো ব্লগিং ভিডিঅ' এডিট কৰা তো আজি আপোনালোকক কম কেনেকৈ অতি সহজে মটো ব্লগিং ভিডিঅ' আপোনালোকে মোবাইলত এণ্ড্ৰইড হওক বা আইফোনত হওক আপোনালোকে এডিটিং কৰিব পাৰিব মই একচুৱেলি এডিটিং কৰোঁতে দুটা এপছৰ ব্যৱহাৰ কৰোঁ iMovie যেটো অকল আপোনাৰ আইফোনতে পোৱা যায় আৰু এটা আছে আপোনাৰ VN এপছ যেটো আপোনালোকে এণ্ড্ৰইডতো পাব আৰু আইফোনতো এটো ইউজ কৰিব পাৰিব খুব ধুনীয়া যেহেতু মোবাইলৰ ভিডিঅ'খিনি GoProৰ ভিডিঅ'খিনি আপোনালোকে প্ৰথমতে মোবাইলত ল'ব লাগিব তাৰ কাৰণে এটা এপছ আছে GoProৰ হয় এটো আপুনি এণ্ড্ৰইডতো পাব iOSতো পাব দুটাতে পাব সেই এপছটো আপোনালোকে ডাউনলোড কৰি ল'ব GoPro কুইক লোৱাৰ পিছত সেইটো ইনষ্টল কৰাৰ পিছত তাতে কিছুমান সেটিং আছে সেটিংখিনি মিলাই লৈ ভিডিঅ'খিনি আপোনাৰ মোবাইলত লৈ ল'ব কোনটো মোবাইলত যেহেতু আমি GoProৰ ভিডিঅ'বিলাক বহুত হেভি ন কোনোবাই 4K ৰেকৰ্ডিং কৰে তো ইয়াৰে বহুত মানে বেছি MB খাই ফুৰে সেইকাৰণে মোবাইলটো যিমান পাৰে আপোনালোকে খালী ৰাখিব আৰু যাতে যেতিয়া ভিডিঅ'খিনি গোটেইখিনি ল'লে লোৱাৰ পিছত iMovie একেবাৰে ইজি আৰু এটা প্লাছ পইণ্ট মই আপোনালোক কৈছোঁ GoPro যদি আপোনালোকে ইউজ কৰে ন GoProত আপোনালোকে যেটো এপছ কলো GoPro কুইক তাতে আপোনালোকে ন ধুনীয়াকৈ কিছুমান বস্তু পাব ভিডিঅ'ৰ টেইলাৰিং কৰাতে এই যেনেকুৱা বিকাশ চেত্ৰী মুম্বাই কি নিখিল বা তেনেকুৱা যিবিলাক ডাঙৰ ডাঙৰ মটো ব্লগাৰ আছে তেওঁলোকে সেই এপছটো ইউজ কৰে একচুৱেলি তাতে আপোনাৰ ফ্ৰী কেইটামান অপচন দিয়া আছে আৰু মেক্সিমাম আপোনাৰ তেওঁৰ পাৰচেজ কৰিব লাগে পাৰচেজ কৰিলে কিছুমান বস্তু তাতে ভাল পাই যায় আৰু যেহেতু আমাৰ ইমান টকাও নাইকা আমি জাষ্ট আৰম্ভহে কৰিছোঁ গতিকে পাৰচেজ কৰাৰ দৰকাৰ নাই যিখিনি ফ্ৰী টুল আছে ফ্ৰীতে যিখিনি আপোনালোকে বনাব পাৰে সেইখিনিৰ পৰা ধুনীয়াকৈ আপোনালোকে মটো ব্লগিং কৰিব পাৰে আৰু আপোনালোকে যদি মটো ব্লগিং কৰিম বুলি বিচাৰিছে ন যদি আপোনালোকে ভাবিছে তো মোৰ GoPro নাই স্কুটি আছে কেনেকৈ কৰিম তেনেহ'লে আপোনালোকে মোবাইলৰে ধুনীয়া মটো ব্লগিং কৰিব পাৰে ইমান প্ৰবলেম নাই আপোনালোকে জাষ্ট খালি কি কৰিব লাগিব মোবাইল মাউথ হোল্ডাৰ বুলি কয় এটো লৈ ল'ব GoPro আপোনাৰ Amazon Flipkartৰ পৰা ধুনীয়াকৈ বেছি দামো নলয় 210 টকামান লৈ ল'ব আৰু হেলমেটত এই মই যেটো লগাই লৈছোঁ এটো দেখাই দিম বাৰু হেতুৰ দামো আপোনাৰ 500-600 মান হ'ব মেক্সিমাম আপোনাৰ ধৰি লওক 1000 টকাৰ ভিতৰত আপোনালোকে ধুনীয়াকৈ মটো ব্লগিং ছিটআপটো কৰি ল'ব পাৰিব মই কেইদিনমান দুটামান ভিডিঅ' তেনেকা মোবাইল মাউথৰে লৈছিলোঁ যেতিয়ালৈকে GoPro লোৱা নাই আৰু GoProটো ল'ব প্ৰায় মোৰ 2 বছৰমান হ'ল যদিও মই একচুৱেলি GoProটো বেলেগ এটা কামত ইউজ কৰিছিলোঁ সেইকাৰণত মই এটা আপোনাৰ ধৰ সেইকাৰণে মই খালি মানে ৰিয়েল এষ্টেট ভিডিঅ' বা তেনেকুৱা সেইবিলাক আৰু ফটো শ্বটৰ কাৰণেহে GoProটো ইউজ কৰিছিলোঁ পিছত চালোঁ যে GoProৰে দেখোন ধুনীয়া মটো ব্লগিং প্ৰতিজন ইউটিউবাৰে কৰে তো এইকাৰণত ইটাৰ পৰা ময়ো GoProৰে মটো ব্লগিং কৰা আৰম্ভ কৰি দিলোঁ আৰু ছিটআপ লগাই ল'লোঁ
বাকীখিনি কেনেকৈ এডিটিং কৰে মই আপোনাক ধুনীয়া ঘৰত গৈ মোৰ মোবাইলত স্ক্ৰীনৰ জৰিয়তে আপোনালোকক দেখাই দিম। ভিডিঅ'টো কমপ্লিট চাই থাকক। এতিয়া মই লাহে লাহে আমাৰ ঘৰৰ বাইলাইনত আহিয়ে পালোঁ। এতিয়া ঘৰ সোমামেই আৰু ৰাতিপুৱাৰ সময়খিনি ইমান ভাল লাগে ন। এতিয়া লাহে লাহে ঘৰ পামেই। আৰু এটা বস্তু মটোব্লগিঙৰ ক্ষেত্ৰত আপোনালোকে যদি কণ্টেণ্ট আইডিয়া বিচাৰে তেনেহ'লে ন, আৰু আপুনি প্লেনিং কৰি যদি ভিডিঅ' বনাব বিচাৰে ন, কেতিয়াও আপোনালোকে ভিডিঅ' বনাব নোৱাৰিব, সময়ো ৱেষ্ট হ'ব। ডাইৰেক্ট বাইক আছে বাইক লৈ লওক, স্কুটি আছে স্কুটি লৈ লওক, মাউথ চাউথ এইবিলাক গোটেই লগাই লওক, ওলাই আহক, এনেই কথা ওলাই যাব। আজি আকৌ আপোনাৰ ইণ্ডিয়া ভাৰ্চেছ অষ্ট্ৰেলিয়া T20 আমাৰ গুৱাহাটীত বৰ্ষাপাৰাত হ'ব। টিকেট একচুৱেলি মই যোৱাকালি বুক মাই শ্ব'ত চালোঁ, অলম'ষ্ট গোটেইখিনি টিকেট চেল হৈ গৈছে। এতিয়া অকল আপোনাৰ 3000 আৰু 5000ৰ টিকেটবিলাকে আছে। মানে একচুৱেলি মই ভাবিছিলোঁ 1000ৰ টিকেট এটা কাটিম, কিন্তু এই টিকেটকেইটা ৱৰ্ল্ড কাপ চলি থাকোঁতে শেষ হৈ গৈছে। চ' এই টিভিতে চাই থাকিম ধুনীয়াকৈ আজি ইণ্ডিয়া অষ্ট্ৰেলিয়া T20। এনেও ইণ্ডিয়া হাৰিছে, মানুহ ইমান নহ'ব কিজানি। চ' ফাইনেলি আহি পালোঁ মই চুইট হাউচ। এতিয়া ঘৰত যাম আৰু ভিডিঅ'টো কমপ্লিট এডিটিং কৰি আপোনালোকক দেখাই দিম কেনেকৈ আপোনালোকে মটোব্লগিং ভিডিঅ' GoProৰ পৰা হেৰি কৰি লৈ এণ্ড্ৰইড বা আইফোনত আপোনালোকে এডিট কৰিব পাৰে। চ' ভিডিঅ'টো শেষলৈ চাই থাকিব। মোবাইল স্ক্ৰীণত গৈ প্ৰথমতে আপোনালোকে iMovieত ক্লিক কৰি লওক। iMovie এপছটো ডাউনলোড কৰি এডিটিঙত গ'ল, যাই কিনে ভিডিঅ'বিলাক লেয়াৰবিলাক ধুনীয়াকৈ লৈ ল'ব। ভিডিঅ' কোনটো পিছত কোনটো আছে, তাৰপিছত আপোনালোকে এইবিলাক কিছুমান হেৰি আছে এইখিনিও লৈ ল'ব। লোৱাৰ পিছত আপোনালোকে ধুনীয়াকৈ এইটো ষ্টাৰ্টিং জাষ্ট ঘৰৰ পৰা মই ওলাইছোঁ, এইটো তাতে ভিডিঅ'টো ল'লোঁ। যিহেতু আপোনালোকে মিউজিক ল'ব পাৰিব নিজৰ ইচ্ছামতে। মই যিহেতু ইউটিউব লাইব্ৰেৰীৰ পৰা 3টামান মিউজিক ডাউনলোড কৰা আছে, সেই মিউজিকৰ ভিতৰত মই এইটো শেষৰ মিউজিকটো লৈ ল'লোঁ, ইয়াতে এড কৰি দিলোঁ। তাৰপিছত বাকীখিনি এনেকৈ আপোনালোকে মিউজিকটো ওপৰতো কৰিব পাৰে ডাউনলোড। তাৰপিছত মাই এডিটিং বুলি দি দিছোঁ, যিহেতু মই আপোনালোকক এইটো টিউটৰিয়েল টাইপ অকণমান দেখাই দিছোঁ কেনেকৈ iMovieত আপোনালোকে GoProৰ ভিডিঅ'বোৰ এডিট কৰিব পাৰে ধুনীয়াকৈ। এতিয়া এডিটিং হৈ আছে, আপোনাৰ স্পীড বঢ়াব পাৰি কমাব পাৰি ধুনীয়াকৈ। চাউণ্ডটো মাউথ কৰিও দিব পাৰি, ইয়াতে গোটেইখিনি ফেচিলিটি আছে। অকণমান আপোনালোকে ইউটিউবত চাই ল'ব, এনেকৈ বহুত ভিডিঅ' পোৱা যায় কেনেকৈ আপোনালোকে iMovieত GoProৰ ভিডিঅ'বোৰ এডিট কৰিব পাৰে বা VN এপত কেনেকৈ এডিট কৰিব পাৰে। বহুত ভিডিঅ' আছে, চাই ল'ব। আশা কৰোঁ ভিডিঅ'টো ভাল পালে। আৰু এনেকৈ এডিটিং কমপ্লিট হোৱাৰ পিছত অপশ্যন এটা আছে, তাতে গৈ আপোনালোকে ভিডিঅ'টো ডাউনলোড অপশ্যন থাকিব, এইটো ডাউনলোডত মাৰিলে ভিডিঅ' ছেভ বুলি অপশ্যন থাকিব, ইয়াতে ভিডিঅ'বোৰ ছেভ হৈ যাব। আশা কৰোঁ ভিডিঅ'টো ভাল পালে। অ'কে, বাই বাই, চাবাকে, খুদা হাফিজ।